নমস্কাৰ বন্ধু বান্ধৱীসকল আগন্তুক হ'বলগীয়া ADRE আৰু আসাম পুলিচৰ এক্সামৰ বাবে গুৰুত্বপূৰ্ণ জিকে নতুন এটা ভিডিঅ' লৈ আহিছোঁ মোৰ আগৰ জিকে ভিডিঅ'সমূহ যদি আপোনালোকে চোৱা নাই ভিডিঅ' তলতে ডেছক্ৰিপশ্যনতে তাৰ প্লেলিষ্টৰ লিংকটো দি ৰাখিম তাত গৈ আপোনালোকে সেই ভিডিঅ'সমূহ চাই ল'ব পাৰিব ইয়াৰ আগৰ ভিডিঅ'টোত আপোনালোকলৈ আগবঢ়োৱা প্ৰশ্নটো হৈছে অসমৰ কোনটো বিদ্ৰোহক অসমৰ জালিৱানাৱালাবাগ গণহত্যা বুলি কোৱা হয় এই চাৰিটা অপচনৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ সি পথৰুঘাটৰ ৰণ পথৰুঘাটৰ বিদ্ৰোহক অসমৰ জালিৱানাৱালাবাগ বা গণহত্যা বুলিও কোৱা হয় এই পথৰুঘাটৰ ৰণ 1894 চনত সংঘটিত হৈছিল আহক বেছি পলম নকৰি আজি আমাৰ ভিডিঅ'টোলৈ আগবাঢ়ি যাওঁ আজি আমাৰ প্ৰথমটো প্ৰশ্ন হৈছে মাটিকালি হিচাপত তলৰ কোনখন মহাদেশ আটাইতকৈ ডাঙৰ ইয়াৰ অপচনসমূহ হৈছে ইউৰোপ এছিয়া উত্তৰ আমেৰিকা আৰু আফ্ৰিকা এই অপচনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ বি এছিয়া মাটিকালি হিচাপত এছিয়া মহাদেশ হৈছে আটাইতকৈ ডাঙৰ এতিয়া আমি তাৰ পাছৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ নেক্সট কুৱেশ্যন নম্বৰ 2 জৈনসকলৰ প্ৰথম তীৰ্থনাংক কোন আছিল এই অপচনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ ডি ঋষভদেৱ জৈনসকলৰ প্ৰথম তীৰ্থাংক কোন আছিল প্ৰথম তীৰ্থাংক হৈছে ঋষভদেৱ আৰু জৈন ধৰ্মৰ সৰ্বমুঠ 24টা তীৰ্থাংক আছে নেক্সট কুৱেশ্যন নম্বৰ 3 জয়ন্তীয়া বিদ্ৰোহৰ নেতৃত্ব লোৱা ব্যক্তিজন কোন আছিল এই অপচনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ এ উকিয়াং নাভা জয়ন্তীয়া বিদ্ৰোহৰ নেতৃত্ব লোৱা ব্যক্তিজন হৈছে উকিয়াং নাভা এইখিনিতে মন কৰিবলগীয়া কথা যে 1881 চনত উকিয়াং নাভাৰ নেতৃত্বত জয়ন্তীয়া বিদ্ৰোহৰ ঘোষণা হৈছিল আৰু 1863 চনত এই বিদ্ৰোহৰ সমাপ্ত হৈছিল মনত ৰাখিব নেক্সট কুৱেশ্যন নম্বৰ 4 ইংৰাজে জয়ন্তীয়া ৰাজ্য নিজৰ দখললৈ কেতিয়া আনিছিল এই অপচনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ সি 1835 চনত জয়ন্তীয়া ৰাজ্য 1835 চনত ৰজা ৰাজেন্দ্ৰ সিঙৰ পৰা ইংৰাজে নিজৰ দখললৈ আনে চনটো মনত ৰাখিব 1835 চন নেক্সট কুৱেশ্যন নম্বৰ 5 বিশ্বৰ আটাইতকৈ গভীৰ হ্ৰদ বৈকাল ক'ত অৱস্থিত ইয়াৰ অপচনসমূহ হৈছে আমেৰিকা ৰাছিয়া কানাডা আৰু ফ্ৰান্স এই অপচনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ বি ৰাছিয়া বিশ্বৰ আটাইতকৈ গভীৰ হ্ৰদ বৈকালটো ৰাছিয়াত অৱস্থিত মোৰ এই ভিডিঅ'টো যদি আপোনালোকে ইমানখিনিলৈকে চাই আছে তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰি এনেধৰণৰ জিকে প্ৰশ্নসমূহ আগলৈ পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব এতিয়া আমি তাৰ পাছৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ নেক্সট কুৱেশ্যন নম্বৰ 6 আটাইতকৈ গৰম গ্ৰহটো কি ইয়াৰ অপচনসমূহ হৈছে বুধ শুক্ৰ বৃহস্পতি আৰু শনি এই অপচনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ বি শুক্ৰ সৌৰজগতৰ আটাইতকৈ গৰম গ্ৰহটো হৈছে শুক্ৰ গ্ৰহ নেক্সট কুৱেশ্যন নম্বৰ 7 ৰাষ্ট্ৰীয় ভূভৌতিক গৱেষণা প্ৰতিষ্ঠান ক'ত অৱস্থিত ইয়াৰ অপচনসমূহ হৈছে জামছেদপুৰ হায়দৰাবাদ মুম্বাই আৰু জয়পুৰ এই অপচনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ বি হায়দৰাবাদ ৰাষ্ট্ৰীয় ভূভৌতিক গৱেষণা প্ৰতিষ্ঠান হায়দৰাবাদত অৱস্থিত নেক্সট কুৱেশ্যন নম্বৰ 8 সৌৰজগতৰ কোন দুটা গ্ৰহৰ কোনো উপগ্ৰহ নাই এই অপচনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ এ বুধ আৰু শুক্ৰ সৌৰজগতৰ বুধ আৰু শুক্ৰ এই দুটা গ্ৰহৰ কোনো উপগ্ৰহ নাই নেক্সট কুৱেশ্যন নম্বৰ 9 প্ৰথমখন অসমীয়া শিশু আলোচনী কি আছিল ইয়াৰ অপচনসমূহ হৈছে মৰমৰ দেউতা ভাইটি ল'ৰা বন্ধু আৰু সফুৰা এই অপচনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ সি ল'ৰা বন্ধু প্ৰথম অসমীয়া শিশু আলোচনী হৈছে ল'ৰা বন্ধু মনত ৰাখিব আৰু ইয়াৰ সম্পাদক হৈছে কৰুণা ভিৰাম বৰুৱা নেক্সট কুৱেশ্যন নম্বৰ 10 সিন্ধু নদীৰ আটাইতকৈ ডাঙৰ উপনদী কোনটো এই অপচনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ বি চেনাব সিন্ধু নদীৰ আটাইতকৈ ডাঙৰ উপনদী হৈছে চেনাব খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন মনত ৰাখিব আজি আপোনালোকলৈ আগবঢ়োৱা 11 নম্বৰ প্ৰশ্নটো হৈছে কছাৰী ৰাজ্যৰ ৰাজধানী কি আছিল ইয়াৰ অপচনসমূহ হৈছে গোলাঘাট ৰংপুৰ মুছলপুৰ আৰু ডিমাপুৰ এই চাৰিটা অপচনৰ ভিতৰত শুদ্ধটো কোনটো হয় আপোনালোকে কমেণ্ট কৰি জনাব আজিলৈ এই ভিডিঅ'টোত ইমানখিনি আছিলে যদি ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু বন্ধু বান্ধৱীসকলৰ মাজতো ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু এনে ধৰণৰ প্ৰশ্নসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব আজিলৈ মই বিদায় লৈছোঁ পুনৰ লগ পাম নতুন এটা ভিডিঅ'ত ধন্যবাদ জয় আই অসম